নমস্কাৰ মোৰ নতুন এটি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালো। আজি আমি ৰংঘৰৰ আউটলাইনটো কৰিম। মই লৈছোঁ A3 সাইজৰ এখন সৰু পেপাৰ আৰু ইয়াত মই পেন্সিল আঁকি যাম। আপোনালোকেও মোক চাই কৰি যাব। এনেকৈ এইটো কিন্তু পাৰ্ট 1 হে হ'ব। পাৰ্ট 2 তেতিয়া আহিব যেতিয়া আপোনালোকে এই ভিডিঅ'টোত 30টা লাইক কৰি দিব। সো আপোনালোকৰ যদি সেকেন্ড পাৰ্টটো চাবলৈ ইচ্ছা আছে মানে কালাৰিংখিনি তেতিয়া হলে আপোনালোকে এই ভিডিঅ'টোত মোক 30টা লাইক আনি দিব। আহক এতিয়া আমি ড্ৰয়িংখন কৰোঁ। আপুনিও মোৰ নিচিনাকৈ সৰু পেপাৰ এখন পেন্সিলডাল ৰাবাৰডাল লৈ ল'ব আৰু আপুনি পেন্সিলত যাতে শাৰ্প কৰিহে কৰে তেতিয়া আপোনালোকৰ ড্ৰয়িংখন ধুনীয়া হ'ব আৰু ৰাবাৰ দি মুচিলেও ড্ৰয়িংখন চাফা লাগিব। আপোনালোকে ৰংঘৰৰ বিষয়ে জানেনে বাৰু? ৰংঘৰটো 1744 ADত স্বৰ্গদেউ প্ৰমত্ত সিংহই বনাইছিল। ইয়াৰ যিটো তলৰ বেছটো হয় সেইটো অক্টাগনাল শ্বেপ হয়। অক্টা মানে 8। এই বিল্ডিংটো 2 মহলীয়া হয় আৰু ইয়াৰ ওপৰত অপজিট চাইডে মানে নৰ্থ আৰু সাউথৰ ফালে দুটা জলহস্তীৰ মূৰ আছে। ৰংঘৰটো আহোম ডাইনেষ্টিত আহোমসকলে আহোমৰ ৰয়েল ফেমিলি আৰু পাব্লিকৰ কাৰণে এণ্টাৰটেইনমেণ্ট বা এনজয়মেণ্টৰ কাৰণে বনাইছিলে। ৰংঘৰটো শিৱসাগৰ টাউনৰ চেণ্টাৰৰ পৰা 3 কিলোমিটাৰ দূৰত্বত অৱস্থিত। ৰংঘৰটো শিৱসাগৰ জিলাৰ এটা কীৰ্তিচিহ্ন। আপোনালোকে বাৰু কেতিয়াবা কুকুৰাৰ যুঁজৰ কথা শুনিছেনে বাৰু? আচলতে এই ৰংঘৰটোত আহোম ৰজাসকলে কুকুৰা যুঁজ আৰু মহ যুঁজ আৰু কণীৰ যুঁজৰ খেল চাইছিলে। এতিয়া অলপমান ড্ৰয়িঙলৈ আহোঁ। এয়া দেখিছেনে কথা কওঁতে মোৰ ড্ৰয়িংখন শেষেই হ'বলৈ হ'ল। আশা কৰোঁ আপোনালোকেও মোৰ ড্ৰয়িংটো চাই কৰি আছে আৰু যদি আপোনালোকৰ কিবা ভুল হয় বা যদি আপোনালোকৰ কিবা এটা প্ৰব্লেম হয় ড্ৰয়িংখনত মোক কমেণ্ট ছেকশ্যনত জনাব। মই সহায় কৰিবলৈ যিমান পাৰোঁ সিমান সোনকালে ৰিপ্লাইটো আপোনালোকক দিম। কালাৰখিনি মই ভাবিছোঁ অইল পেষ্টেলেৰে কৰিম আৰু মাজে মাজে অলপমান কালাৰ পেঞ্চিল দিম। আপোনালোকে যদি বিচাৰে ৱাটাৰ কালাৰ দিও কৰিব পাৰে। ৱাটাৰ কালাৰ দি কৰিলে আপোনালোকৰ খালি এটাই প্ৰব্লেম হ'ব যে আপোনালোকে পেপাৰখন অকণমান ডাঠ ল'ব লাগিব। বাকী আপোনালোকে কৰিব পাৰে। আপোনালোকে যদি মোৰ ড্ৰয়িংবিলাক চাই ভাল পায় দেন মোৰ চেনেলত এটা প্লেলিষ্ট আছে আছাম ড্ৰয়িং বুলি, আপোনালোকে চাব পাৰে। তাত মই মাঘ বিহু, ঢুলীয়া, নাচনী এইবিলাকৰ ওপৰত ভিডিঅ'ছবিলাক দি আছোঁ। আশা কৰোঁ আপোনালোকে সেয়া ভিডিঅ'বোৰো চাব আৰু মই তাৰ লিংকটো ডেছক্ৰিপশ্যনতো দি দিম। শেষত মই আশা কৰোঁ আপোনালোকে মোৰ ভিডিঅ'টোৰ পৰা কিবা এটা নতুন কথা শিকিবলৈ পালে বা আপোনালোকৰ চাই ভাল লাগিলে তো আপোনালোকে মোৰ ভিডিঅ'টোত লাইক, কমেণ্ট আৰু মোৰ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিব। আকৌ এবাৰ লগ পাম নতুন এটি ভিডিঅ'লৈ। ধন্যবাদ।